আসসালামু আলাইকুম নমস্কাৰ মই মনৰ হোসেন আজি আহিছোঁ মই ব্ৰইলাৰ কুকুৰৰ পোৱালি লৈ আগৰখন ভিডিঅ'ত দেখুৱাইছিলোঁ আপোনালোকক যে কৈছিলোঁ যে প্ৰতি সপ্তাহৰ মূৰে মূৰে এখনকৈ ভিডিঅ' আপডেট দিম আৰু কিমান টকা খৰচ হয় কিমান টকা লাভ হয় কিমান টকা লোকচানৰ সন্মুখীন হয় টোটেলি আপোনালোকক জনাই দিম লাভ লছৰ হিচাপটো ক্লিয়াৰ জনাম প্ৰতি সপ্তাহৰ মূৰে মূৰে এখনকৈ ভিডিঅ' দি আছোঁ চাওক এইখন ভিডিঅ' এই সপ্তাহ হৈছে 7 দিনৰ যেটো ৰাণীক্ষেতৰ ভ্যাকচিন চাওক ভ্যাকচিন পৰ্ব চলি আছে এইটো ভ্যাকচিন দিয়াৰ পিছত 7 দিন হৈছে 7 দিনৰ ভ্যাকচিনটো দিয়াৰ পিছত এতিয়া আমি বৰ্ডিংখিনি উঠাই দিম আৰু সকলোখিনি ঠাইতে যিখিনি ঘৰৰ এৰিয়া আছে সকলোখিনিতে তুগুৰি পাৰি দিম আৰু এই প্লেন সিটবিলাক উঠাই দিম উঠাই দিয়াৰ পিছত ড্ৰিংকাৰ আৰু ফিটাৰ এতিয়া যিখিনি আছে তাতকে ডাবল কৰি দিম যাতে যিফালে ঘুৰে হিফালেই দানা বা পানী সংগ্ৰহ কৰিব পাৰে হেতু লক্ষ্য ৰাখিব লাগিব যে দানা আৰু পানী যাতে সকলে সমানভাৱে গ্ৰহণ কৰিব পাৰে সেইখিনি ব্যৱস্থা আপোনালোকক ল'ব লাগিব চাওক এইখিনি যিখিনি ব্ৰইলাৰ আছে ইয়াত 1500 ব্ৰইলাৰৰ পোৱালি দিয়া হৈছিল মই নিজে দি গৈছিলোঁ এইটো বেংগলৰ পোৱালি হয় ষ্টাৰ্ণৰ চাওক আজি মই নিজে ভ্যাকচিন কৰি আছোঁ চাওক এই পোৱালিখিনি 1500ৰ ভিতৰত এক সপ্তাহত 15টা পোৱালি মৰিছে বাকিখিনি সুস্থ আছে ইঞ্জিনিয়াৰ মামা বিয়েৰ হাৰতাছে না কি লেখিছে এটা পাত্র কবল থাকলে স্যার এইখিনি 20 দিন বা 25 দিন হোৱাৰ লগে লগে কিমানখিনি হিসাব হয় হিসাবখিনি কৰি ফেলে আৰু 2000 এৰিব বুলি এই ফাৰ্মাৰজনে কৈ আছে চাব আপোনালোকক দেখুৱাই থাকিম আজি এক সপ্তাহ হ'ল নেক্সট সপ্তাহত কামবৰু ভ্যাকচিন কৰিম কামবৰু ভ্যাকচিনৰ দিনা আকৌ এখন ভিডিঅ' আপলোড দিম আপোনালোকে চাই থাকিব চাওক ভিউয়াৰ সকল একচুয়ালি ব্ৰইলাৰ বিজনেছটো অতি লাভজনক বিজনেছ হয় যদি আপুনি পুহিব পাৰে যদি আপোনালোকৰ মানুহ আছে তেনেহলে আপোনালোকে পুহিব পাৰে ব্ৰইলাৰৰ পোৱালি লাভজনক ব্যৱসায় হয় এই ব্যৱসায় কৰি বহু মানুহ লাভান্বিত হৈছে চাওক এইখিনিতে আমি আনুমানিক যেটো আইডিয়া পাইছোঁ 30 বা 32 দিনৰ ভিতৰত 2 কেজি হ'ব বুলি এটা আশা কৰিব পাৰোঁ যিখিনি সুস্থ বা যিখিনি ওয়েট আহিছে এক সপ্তাহৰ ভিতৰতে সেইখিনি আমাৰ আনুমানিক হিচাপত প্ৰায় 30 দিনত 2 কেজি হ'ব বুলি এটা আশা কৰিব পাৰোঁ আমি আৰু সকলো পোৱালি একে মাফৰ আছে একে ওজনৰে আছে সৰু ডাঙৰ হোৱা নাই আৰু ষ্টাৰ্ণৰ যেটো ভ্যাঙ্কিস পোৱালি এটো সৰু ডাঙৰ নহয় একচুয়ালি যদি দানা পানী সমানে সংগ্ৰহ কৰিব পাৰে বা যোগান ধৰিব পাৰোঁ আমি এই পোৱালিখিনি একেবাৰে সমানভাৱে ডাঙৰ দীঘল হ'ব আৰু এক লগতে বিক্ৰী কৰিব পাৰি চাওক লেয়াৰ হয় না কালা কালা হয় মামা দ্বিতীয়খন ভ্যাকচিন কৰিম আমি গাম্বৰু দ্বিতীয়খন ভ্যাকচিনৰ দিনা আকৌ এখন ভিডিঅ' আপলোড দিম আপোনালোকৰ মাজত যদি আপোনালোকে বেয়া নাপায় চাই থাকিব যদি আপোনালোকে ফাৰ্মখন আপোনালোকেও ফাৰ্ম নতুন কৰিম বুলি ভাবি আছে যদি আপোনালোকে আগৰ পৰা ফাৰ্ম কৰি আছে তেনেহলে তো আপোনালোকে জানেই আৰু যিবিলাকে প্ৰথম কৰিম বুলি ভাবি আছে তেনেহলে মোৰ ভিডিঅ' নহয় যিকোনো ভিডিঅ' ইউটিউবত সার্চ কৰি আগত চাই ল'ব তাৰপিছত ষ্টাৰ্ট কৰিব ফাৰ্ম কাৰণ ব্ৰইলাৰ যদি কিবা কাৰ্যক্ৰমত বেমাৰ লাগি যায় তেনেহলে ধৰি ৰখা খুব কষ্টকৰ হৈ পৰে এই কাৰণে ব্ৰইলাৰ যদি আপোনালোকে পুহিব খোজে তেনেহলে জানি বুজি পোহাটো ভাল কিয়নো ব্ৰইলাৰ পোহাটো যিমান সহজ সিমানে কঠিন যদি আপুনি পুহিব খোজে বা পুহিব পাৰে তেনেহলে আপোনাৰ কঠিন বলা কোনো কথাই নাই আপোনালোকে অতি সহজে পুহিব পাৰিব
35 পৰা 40 ডেজৰ ভিতৰত আমি ব্ৰইলাৰ বিক্ৰী কৰিব পাৰিব। যদি আপুনি লোকেল বা সোণালী পুহিব খোজে তেনেহ'লে 65 পৰা 70 ডেজ লাগি যায়, লং টাইম লাগি যায়। আৰু ব্ৰইলাৰৰ ক্ষেত্ৰত একেবাৰে শ্বৰ্ট টাইমত বিক্ৰী কৰিব পাৰিব আৰু ব্ৰইলাৰৰ কম সময়ত আপুনি বিক্ৰী কৰিব পাৰিব। বৰ্তমান ৰেটও খুব ভাল আছে ব্ৰইলাৰৰ। চাওক, এতিয়া ব্ৰইলাৰৰ হেৰিখিনি উঠাই দিম, বৰ্ডিংখিনি উঠাই দিম। চাওক, উঠাই দিয়াৰ পিছত এটা হেৰিটো চাব আপোনালোকে। মোৰ কেমেৰা পাৰ্চনে দেখুৱাই আছে চাৰিটা বৰ্ডিঙত দিছিলোঁ 1500 পোৱালি। চাৰিটা বৰ্ডিং আছে। এটা বৰ্ডিং দীঘলীয়া, সেইটো প্লেনচিট আছিল 28 ফুট দীঘল। 28 ফুট দীঘল এটা প্লেনচিট ৰাউণ্ড কৰি যিখিনি হৈছিল, ইয়াত পোৱালি দিয়া হৈছে 400। চাওক, প্লেনচিটটো খুলি দিয়া হৈছে। চাওক, সুন্দৰকৈ ঘূৰি আছে। সকলোবোৰ পোৱালি একে মাপৰ হয়, একে ওজন আছে, একে চাইজৰ চাই আছে আপোনালোকে। চাওক, যদি আপোনালোকে ব্ৰইলাৰৰ ভাল পোৱালি ল'ম বুলি ভাবি আছে, মোৰ স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে। আৰু মোৰ চেনেলখনৰ নাম হ'ল মনৰ পল্ট্ৰি ফাৰ্ম এণ্ড হেচাৰী। যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই ছাবস্ক্ৰাইব কৰি নিজৰ কৰি ল'ব আৰু শ্বেয়াৰ কৰিব।